Hello everyone, I am Rupam Sharma from Borthakur IAS Academy. Welcome to Concept Clarity Session. These are the main important topics for today. Emergency and first anti-Congress government, dispute of Godavari, gender equity in bureaucracy. This is the main important topic I am going to discuss. Important MCQs I am discuss. Okay? So, if we first topic if we see emergency report article emergency and first anti-Congress government, because a topic to ami korpora uthaiso a topic to 50th anniversary of emergency. So 25 June 1975 on emergency logaisile aji he emergency 50th anniversary ami kobo paru the 25 June. Okay, to 50 anniversary hol emergency. The emergency hoy ki 1975 but কিয় লগাইছিলে কি ইম্প্যাক্ট পৰিছিল আমি গুটেখিনি আমি চাব গৈছো ওকে তো যদি আমি চাব যাও ইমার্জেন্সি ইন কারেন্ট কনটেক্সট যদি আমি চাব যাও তো কি হয় ইমার্জেন্সি ইন ইন্ডিয়া আৰ্টিকল 352 অফ কনস্টিটিউশন এলাউ দ্যাট ভালকে বুজিবা মই বস্তুখিনি টপিকটো ভালকে ক্লিয়াৰ কৰি দিম যাতে ইমার্জেন্সি ৰিলেটেড যি কোনো টপিক তোমালোকৰ ক্লিয়াৰ হ'ব পাৰে মেইন নিউজটো হ'ল যে 50 ইয়াৰ্স কমপ্লিট হৈছে ইমার্জেন্সি ডিক্লেয়াৰ হোৱা ঠিক আছে কোনটো ইমার্জেন্সি ন্যাশনাল ইমার্জেন্সি কোনে ডিক্লেয়াৰ কৰিছিলে ইন্দিৰা গান্ধী কেতিয়া ডিক্লেয়াৰ কৰিছিলে 1975 25 জুন তো আজি 2025 জুন হ'ল 50 ইয়াৰ্স হ'ল বাট তাৰ আগত ইমার্জেন্সি কি আমি চাব গৈ আছো প্ৰেজেন্ট কনটেক্সটত যদি আমি চাব যাও ইন ইন্ডিয়া আৰ্টিকল 352 অফ দ্য কনস্টিটিউশন এলাউ দ্য প্ৰেসিডেন্ট টু ডিক্লেয়াৰ আ ন্যাশনাল ইমার্জেন্সি ইফ দেয়াৰ ইজ আ থ্ৰেট টু সিকিউৰিটি অফ ইণ্ডিয়া or any part of its territory. Okay, কোনে ডিক্লেয়াৰ কৰিব মেইনলি প্ৰেসিডেন্টে ডিক্লেয়াৰ কৰিব তো ডিক্লেয়াৰ কৰাৰ যদি আমি চাব যাও ৰিজনটো কি হয় যদি হে ফিল কৰে কি ফিল কৰিব দেয়াৰ ইজ আ থ্ৰেট যদি থ্ৰেট হয় টু দ্য সিকিউৰিটি অফ ইণ্ডিয়া অৰ এনি পাৰ্ট অফ ইটস টেৰিটৰি এজ আ হোল অল অভাৰ ইণ্ডিয়াৰ যদি সিকিউৰিটি থ্ৰেট আহে অৰ কোনোবা এটা পাৰ্টত যদি সিকিউৰিটি থ্ৰেট আহে ৱেডাৰ ডিউ টু ৱাৰ কিহৰ কাৰণে হ'ব পাৰে থ্ৰেট কিহৰ কাৰণে হ'ব পাৰে ৱাৰ হ'ব পাৰে ঠিক আছে সাপোজ ইণ্ডিয়া পাকিস্তানৰ ৱাৰ হ'ল এক্সটাৰ্নেল এগ্ৰেশ্যন ফৰ এক্সাম্পল চাইনাই তোমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন কৰি আহি আছে লাডাখৰ পিনে এগ্ৰেশ্যন কৰি আহি আছে তোমাৰ হিমাচল প্ৰদেশ উত্তৰাখণ্ডৰ পিনে এগ্ৰেশ্যন কৰি আহি আছে নৰ্থ ইষ্টৰ পিনে এগ্ৰেশ্যন কৰি আহি আছে অৰ আৰ্ম ৰিবেলিয়ন যদিহে তোমাৰ কি হয় দেশত থকা যিমানবিলাক আৰ্ম পাৰ্চনেল আছে তাহাঁতে যদি কি কৰে ৰিবেলিয়ন কৰে ঠিক আছে ওয়ান্স ডিক্লেয়াৰ্ড দ্য চেন্ট্ৰেল গভৰ্ণমেণ্ট গেইন ইনক্ৰিজ পাৱাৰ যেতিয়া ইমাৰ্জেঞ্চি ডিক্লেয়াৰ হ'ব তো আমি তিনিটা মেইন প্ৰভিজনত ইমাৰ্জেঞ্চি প্ৰেসিডেন্টে ডিক্লেয়াৰ কৰে বুলি আমি গম পালো এটা হ'ল তোমাৰ ৱাৰ এটা হ'ব তোমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন এটা হ'ল আৰ্ম ৰিবেলিয়ন মই এতিয়া জনাই দিওঁ 1978ত 44 কনস্টিটিউশন এমেন্ড কৰিছিলে কিমান কলো মই 1978 কিমান কনস্টিটিউশন এমেন্ডমেন্ট 44 4 + 4 8 1978 এনেকে মোৰ ৰাখিবা 1978ত 44 কনস্টিটিউশন এমেন্ডমেন্ট ইন্ট্ৰোডিউস কৰিছিলে আৰু 44 কনস্টিটিউশন এমেন্ডমেন্ট ইন্ট্ৰোডিউস কৰি কৈছিলে যে নেশনাল ইমাৰ্জেন্সি যদি লগাব লাগে তেতিয়া হলে ইন্টাৰনেল ডিস্টাৰবেন্সৰ আন্ডাৰত লগাব নোৱাৰে আৰ্ম ৰিবেলিয়ন হ'ব লাগিব তেতিয়াহে কি কৰিব পাৰিব ইন্টাৰনেল ডিস্টাৰবেন্স লগাব পাৰিব দ্যাট মিন্স বিফৰ 1978 নেশনাল ইমার্জেন্সি আকৌ ইমার্জেন্সিৰ তিনটা ডিভিজন আছে নেশনাল ইমার্জেন্সি ষ্টেট ইমার্জেন্সি অৰ কনস্টিটিউশনাল ইমার্জেন্সি যিবোৰ তোমাৰ পাৰ্টিকুলাৰ ষ্টেটত ইন্ট্ৰোডিউস কৰে লগাই এটা হ'ল ফিনান্সিয়েল ইমার্জেন্সি যদিহে নেশনাল ইমার্জেন্সি লগাই বিফৰ 1978 তিনটা প্ৰসেস আছিলে এটা হ'ল তিনটা ফ্যাক্টৰ আছিলে বা তিনটা প্ৰভিজন আছিলে এটা হ'ল তোমাৰ ৱাৰ সেকেন্ডটো হ'ব তোমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন এণ্ড নাম্বাৰ 3 কি হ'ব ইন্টাৰনেল ডিস্টাৰবেন্স ওকে তো 1975ত ইন্দিৰা গান্ধীৰ আন্ডাৰত যেটো ইমাৰ্জেন্সি লগাইছিলে হেতু আমাৰ কান্ট্ৰিত ইন্টাৰনেল ডিস্টাৰবেন্স হৈ আছে বুলি কি কৰিলে ইমাৰ্জেন্সি লগাইছিলে আফটাৰ ইমাৰ্জেন্সি ইলেকশ্যন হ'ল ইলেকশ্যনত তোমাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম নন কংগ্ৰেছ গভৰ্ণমেণ্ট ফৰ্ম হ'ল আৰু যিহেতু ফৰ দ্য ফাৰ্ষ্ট টাইম নন কংগ্ৰেছ গভৰ্ণমেণ্ট ফৰ্ম হ'ল আণ্ডাৰ মোৰাৰজী দেশাই তো মোৰাৰজী দেশাইৰ আণ্ডাৰত কি কৰিলে 44 কনস্টিটিউশন ইন্ট্ৰোডিউস কৰিলে 44 কনস্টিটিউশন এমেন্ডমেন্ট ইন্ট্ৰোডিউস কৰি কি কৰিলে যে আজি এই ইন্টাৰনেল ডিস্টাৰবেন্সৰ অধীনত যে ইমাৰ্জেন্সি লগাইছিলে সেই ইন্টাৰনেল ডিস্টাৰবেন্স ৱৰ্ডটোৱে কাটি দিলে যে ক'লে আজিৰ পৰা কোনো ধৰণৰ ইন্টাৰনেল ডিস্টাৰবেন্স বুলি কোনো ৱৰ্ড নাই তো আৰ্ম ৰিবেলিয়ন হ'লেহে কি কৰিব পাৰিব ইমাৰ্জেন্সি লগাব পাৰিব আমি আৰ্টিকল চাইছো কিহৰ ওপৰত যে 50 ইয়াৰ্স কমপ্লিট হ'ল 1975ত ইন্দিৰা গান্ধীয়ে যেটো ইমাৰ্জেন্সি লগাইছিলে কিয় লগাইছিলে যে কান্ট্ৰিত দেশত কি হৈছিলে ইন্টাৰনেল ডিস্টাৰবেন্স হৈ আছিল
তো সেই ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চৰ আণ্ডাৰত যিহেতু ইমাৰ্জেঞ্চি লগাইছিলে, তো সেই আৰ্টিকেলটো আমি পঢ়ি আছোঁ। তাৰ আণ্ডাৰত আমি প্ৰেজেণ্ট কণ্টেক্সত যদি আমি চাব যাওঁ যে আজিৰ কণ্টেক্সত নেশ্যনেল ইমাৰ্জেঞ্চি যদি ডিক্লেয়াৰ কৰে তেতিয়াহ'লে 3টা গ্ৰাউণ্ডছতহে ডিক্লেয়াৰ কৰিব পাৰিব। এটা হ'ব তোমাৰ ৱাৰ, ছেকেণ্ডটো হ'ব তোমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন, এণ্ড থাৰ্ডটো হ'ব কি আৰ্ম ৰেবেলিয়ন। ঠিক আছে, ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ বুলি কোনো তেনেকুৱা ধৰণৰ কি নাই, এট প্ৰেজেণ্ট ইণ্ডিয়ান কনষ্টিটিউশ্যনত প্ৰভিজন নাই। প্ৰভিজন নাই কিয়? বিকজ সেইটো ৰিপিল কৰা হ'ল। কেনেকৈ ৰিপিল কৰিছে? 44 কনষ্টিটিউশ্যন এমেণ্ড কৰি কি কৰা হৈছে? ৰিপিল কৰা হৈছে। অ'কে, আমি ইমাৰ্জেঞ্চি যেতিয়া পঢ়ি আছোঁ, এই ফাৰ্ষ্ট যিটো পেৰাগ্ৰাফ পঢ়িলোঁ তাত লাষ্ট যিটো তোমাৰ দিয়া আছে চেণ্টেঞ্চ, দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গেইন ইনক্ৰিজ পাৱাৰ, মানে কৈছে যে ইমাৰ্জেঞ্চিৰ টাইমত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৱাৰ বাঢ়ি যায়। অ'কে, আমি যদি চাব যাওঁ ইণ্ডিয়া ইজ মোৰ অৰ লেছ আ ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট। এণ্ড যদি অভাৰঅল যদি আমি পইণ্ট অফ ভিউ যদি আমি চাব যাওঁ ইণ্ডিয়া এখন কি গভৰ্ণমেণ্ট হয়, তেতিয়াহ'লে আমি ক'ম যে ফেডাৰেল ফিচাৰ্ছো আছে, লগতে ইউনিটেৰী ফিচাৰ্ছো আছে। এখন কাণ্ট্ৰি, শুনিবা, এখন কাণ্ট্ৰিক ফেডাৰেল বুলি ক'ব পাৰি নে ইউনিটেৰী বুলি ক'ব পাৰি, আমি কেনেকৈ চাম? ঠিক আছে, শুনিবা, এখন কাণ্ট্ৰিৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টো থাকে আৰু ৰিজনেল অৰ ষ্টেট গভৰ্ণমেণ্ট থাকে। এখন কাণ্ট্ৰিৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টো থাকিব আৰু ৰিজনেল অৰ ষ্টেট গভৰ্ণমেণ্টো থাকিব। এখন কাণ্ট্ৰিৰ যদি চেণ্ট্ৰেল গভৰ্ণমেণ্ট যদি বহুত বেছি ষ্ট্ৰং হয়, ৰিজনেল গভৰ্ণমেণ্টক পাৱাৰ দিব পাৰে, নিদিব পাৰে, বা ৰিজনেল গভৰ্ণমেণ্ট ক্ৰিয়েট কৰিব পাৰে, নকৰিব পাৰে, তেনেকুৱা ধৰণৰ কাণ্ট্ৰিক আমি কি বুলি ক'ম? ইউনিটেৰী ফৰ্ম অফ গভৰ্ণমেণ্ট বুলি ক'ম। ফৰ এক্সাম্পল UK, ইউনাইটেড কিংডম কি হয়? ইউনিটেৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ দৰে কাম কৰে। ঠিক আছে, আৰু যদি আমি চাব যাওঁ এখন কাণ্ট্ৰিত যদি ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মাজত যদি পাৱাৰ শ্বেয়াৰ কৰা থাকে, পাৱাৰ ডিষ্ট্ৰিবিউশ্যন যদি কৰা থাকে, ষ্টেট গভৰ্ণমেণ্ট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ মাজত ইকুৱেল পাৱাৰ যদি ডিষ্ট্ৰিবিউশ্যন কৰা থাকে, তাক আমি কি ক'ব পাৰোঁ? ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট বুলি ক'ব পাৰোঁ। ফৰ এক্সাম্পল US ইজ আ ফেডাৰেল কাণ্ট্ৰি। ইন ইউএছত তোমাৰ ইউএছত তোমাৰ কি আছে? ডাবল চিটিজেনশ্বিপ আছে। এখন হ'ল US চিটিজেন, আৰু যিবোৰ কাণ্ট্ৰিত যিবোৰ ষ্টেটত তাহাঁতে বসবাস কৰে তাৰ সেইখন ষ্টেটৰো কি হয়? তাহাঁত চিটিজেন হয়। মানে চেণ্টাৰৰ যিমান পাৱাৰ ষ্টেটৰে সিমান পাৱাৰ। ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াত তোমাৰ 3টা লিষ্ট আছে। আণ্ডাৰ দিছ 3 লিষ্ট, ঠিক আছে, আমাৰ Schedule 7ত, কনষ্টিটিউশ্যনৰ Schedule 7ত 3টা লিষ্ট আছে। আণ্ডাৰ দিছ 3 লিষ্ট, চেণ্টাৰ লিষ্টত চেণ্টাৰে ল বনাব, ষ্টেট লিষ্টত ষ্টেটে ল বনাব, আৰু কনকাৰ লিষ্টত বোথ চেণ্টাৰ এণ্ড ষ্টেটে ল বনাব। ইন কেছ অফ কনফ্লিক্ট বিটুইন চেণ্টাৰ এণ্ড ষ্টেট, কাৰ ল প্ৰিভেল কৰিব? চেণ্টাৰ ল প্ৰিভেল কৰিব। ছাপ'জ এনেকুৱা এটা ছাবজেক্ট আছে যিটো ছাবজেক্ট তোমাৰ চেণ্টাৰ লটো মেনশ্যন কৰা নাই, ষ্টেট লিষ্টতো মেনশ্যন কৰা নাই, আৰু কনকাৰ্ড লিষ্টতো মেনশ্যন কৰা নাই, তেতিয়া সেই ছাবজেক্টবিলাক ৰেচিডিউৰী পাৱাৰ বুলি কয়। আৰু সেই ৰেচিডিউৰী পাৱাৰ কাৰ লগত থাকিব? চেণ্টাৰৰ লগত থাকিব, ষ্টেটৰ লগত নাথাকে। বাট ইন কেছ অফ US, ৰেচিডিউৰী পাৱাৰ কাৰ লগত থাকিব? ষ্টেটবিলাকৰ লগত থাকিব। দেখিলা যে US বিং আ ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট, য'ত পাৱাৰবিলাক ভালেখিনি পাৱাৰ ডাইলিউট কৰা থাকে, কাক? ষ্টেটক। ডেট মিন ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট আমি কি ক'ব পাৰোঁ? য'ত চেণ্টাৰ আৰু ষ্টেটক কি কৰা থাকে? পাৱাৰবিলাক ডিভাইড কৰা থাকে, য'ত ষ্টেট আমি উইক নহয় বুলি ক'ব পাৰোঁ। ফৰ এক্সাম্পল আমাৰ ইণ্ডিয়াত, ঠিক আছে, আমাৰ ইণ্ডিয়াত যদি আমি চাব যাওঁ, ইয়াত কোনো এখন ষ্টেটে চেণ্টাৰৰ পৰা ওলাই আহিব নোৱাৰে। ষ্টেট কেনট চেচিড ফ্ৰম ইউনিয়ন। বাট ইন USA তাহাঁতৰ যিবোৰ ষ্টেট আছে, 50খন ষ্টেট, 50খন কনষ্টিটিউশ্যন, ঠিক আছে। ভাবাচোন, ইণ্ডিয়াত অনলি 1 কনষ্টিটিউশ্যন, সিহঁতত 50খন কনষ্টিটিউশ্যন। কিয়? বিকজ 50খন ষ্টেট আছে। বুজি পালানে মই কি মিন কৰিব গৈছোঁ ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্টৰ? 50খন ষ্টেট, 50খন কনষ্টিটিউশ্যন, কোনো কাৰ ল'ৰ আণ্ডাৰত এডজাষ্ট নকৰে। তো USত কোনোবা এখন ষ্টেটে যদি কয় যে আমি USৰ ভিতৰত নাথাকোঁ, আমি ওলাই আহিব বিচাৰোঁ, য়েছ, তাহাঁতৰ কনষ্টিটিউশ্যনত প্ৰভিজন আছে, বাট ডেট ইজ ভেৰি ৰিজিক, প্ৰচিডিউৰটো বহুত বেছি ৰিজিকড হয়, বাট প্ৰভিজন আছে। ডেট মিনছ আমি এটা বস্তুৱেই গম পালোঁ যে ইউনিটেৰী ফৰ্ম অফ গভৰ্ণমেণ্টত চেণ্টাৰ বহুত বেছি ষ্ট্ৰং থাকে, আৰু ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্টত ষ্টেট ষ্ট্ৰং থাকে, আৰু চেণ্টাৰ ইমান বেছি কি নাথাকে? ষ্ট্ৰং নাথাকে। ভালেখিনি পাৱাৰ কাৰ্ড দিয়া থাকে, ষ্টেটক দিয়া থাকে। আৰু আমাৰ ইণ্ডিয়া কি হয়? ইউনিটেৰী হয় নে ফেডাৰেল হয়? ইণ্ডিয়া বোথ ইউনিটেৰী এণ্ড ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্ট। আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত ফেডাৰেল ফিচাৰ্ছো আছে আৰু ইউনিটেৰী ফিচাৰ্ছো আছে। ফৰ এক্সাম্পল, ফেডাৰেল ফিচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি ক'লে ডুৱেল পলিটি আমি ক'ব পাৰোঁ, হয়নে? য'ত তোমাৰ ইউনিয়ন গভৰ্ণমেণ্ট থাকিব, ঠিক আছে, ইউনিয়ন গভৰ্ণমেণ্ট থাকিব, আৰু লগতে কি থাকিব? ষ্টেট গভৰ্ণমেণ্ট থাকিব। ইউনিয়ন গভৰ্ণমেণ্টে ইউনিয়ন লিষ্টত কাম কৰিব, ষ্টেট গভৰ্ণমেণ্টে ষ্টেট লিষ্টত কাম কৰিব। ৰিটেন কনষ্টিটিউশ্যন ক'ব পাৰোঁ আমি। ডিভিজন অফ পাৱাৰ আমি ক'ব পাৰোঁ, হয় নাই? যদি ফেডাৰেল ফিচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন চাওঁ, ডিভিজন অফ পাৱাৰবোৰ ডিভাইড কৰা থাকে।
চেণ্ট্ৰেল লিষ্টত চেণ্টাৰে কাম কৰিব, ষ্টেট লিষ্টত ষ্টেটে কাম কৰিব, কনকাৰ লিষ্টত বহুত চেণ্টাৰ এণ্ড ষ্টেটে কাম কৰিব, ঠিক আছে। দেন আমি যদি ক'ব পাৰোঁ বাই কেমেৰেলিজিম আমি ক'ব পাৰোঁ, দুখন হাউচ আছে। ঠিক তেনেকৈ ইউনিটাৰী ফিচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন আমি ক'ব পাৰোঁ, ষ্ট্ৰং চেণ্টাৰখন বহুত বেছি ষ্ট্ৰং হয়। কিয়? ইম্পৰ্টেণ্ট ছাবজেক্টবিলাক ক'ত আছে? ইউনিয়ন লিষ্টত আছে। কনষ্টিটিউশ্যন এমেণ্ড কোনে কৰিব? ইউনিয়নে কৰিব, ঠিক আছে, বুজি পালা? ছিংগল চিটিজেনশ্বিপ হয় আমাৰ ইণ্ডিয়াত, USA ডাবল চিটিজেনশ্বিপ। তো এইবোৰ আমাৰ কি হয়? ইউনিটাৰী ফিচাৰ্ছ হয়। প্লাছ ষ্টেটত কণ্ট্ৰল কৰিব পাৰে। এখন ষ্টেটত কোন মেইন পাৱাৰ কাৰ লগত থাকে? গভৰ্ণৰক কোনে এপইণ্ট কৰে? চেণ্টাৰে এপইণ্ট কৰে। তো অবভিয়াছলি ষ্টেটৰ ওপৰত চেণ্টাৰৰ হাত আছে নে নাই? তো এইবিলাক ফিচাৰ্ছ কি ক'ব পাৰোঁ আমি? ইউনিটাৰী ফৰ্ম অফ ফিচাৰ্ছ বুলি আমি ক'ব পাৰোঁ। এতিয়া যদি মই তোমালোকক কওঁ, এতিয়া নৰ্মেল টাইমত আজি 25 জুন 2025, তো আজিৰ দিনটোত আমাৰ ইণ্ডিয়া কেনেকৈ কাম কৰিছে? ফেডাৰেশ্যন হিচাপে কাম কৰি আছে, ঠিক আছে। চেণ্টাৰৰ লৰ আণ্ডাৰত কাম কৰিছে, ষ্টেটৰ আণ্ডাৰত কাম কৰিছে। এতিয়া ইমাৰ্জেঞ্চি লগাৰ লগে লগে ইণ্ডিয়াত কি হৈ যাব? চেণ্টাৰ পাৱাৰ বাঢ়ি যাব, আৰু ইণ্ডিয়া ফেডাৰেল ফৰ্ম অফ গভৰ্ণমেণ্টৰ পৰা ইউনিটাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হৈ যাব। বুজি পালানে? গোটেই ইণ্ডিয়াত পাৱাৰটো কাৰ বাঢ়ি যাব? চেণ্টাৰৰ বাঢ়ি যাব। আৰু চেণ্টাৰৰ হেড কোন হয়? আমাৰ ইণ্ডিয়া যিহেতু আকৌ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট হয়, ঠিক আছে। তো আমাৰ ইণ্ডিয়াৰ কোন হ'ব? পাৰ্লিয়ামেণ্টৰ যিজন লিডাৰ হয়, সেই পাৰ্লিয়ামেণ্টৰ লিডাৰে কি হ'ব? চেণ্টাৰৰ হেড। আৰু ইণ্ডিয়াৰ পাৰ্লিয়ামেণ্টৰ লিডাৰ কোন হয়? প্ৰাইম মিনিষ্টাৰ, ঠিক আছে, বুজি পালা? তো সেইকাৰণে লাষ্ট চেণ্টেন্সত কৈছে, ওৱান্স ডিক্লেয়াৰ্ড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গেইন ইনক্ৰিজ পাৱাৰ। এতিয়া আমি প্ৰচিডিউৰবিলাক যদি চাওঁ, আজিৰ কণ্টেক্সত যদি আমি চাব যাওঁ, ঠিক আছে, মই 1975 কণ্টেক্সত চোৱা নাই, আজিৰ কণ্টেক্সত চাইছোঁ যে ইমাৰ্জেঞ্চি কেনেকৈ ডিক্লেয়াৰ কৰিব পাৰি। দ্য প্ৰচিডিউৰ ফৰ ডিক্লেয়াৰিং আ নেশ্যনেল ইমাৰ্জেঞ্চি আণ্ডাৰ আৰ্টিকল 352 ইজ এজ ফ'ল'। ফাৰ্ষ্ট, দ্য প্ৰেচিডেণ্ট কেন প্ৰক্লেম ইমাৰ্জেঞ্চি অনলি অন দ্য ৰিটেন এডভাইচ অফ দ্য ইউনিয়ন। তো আগতে এইটো প্ৰভিজন নাছিলে। 44 কনষ্টিটিউশ্যন এমেণ্ড কৰি ইণ্ট্ৰডিউচ কৰি ক'লে যে ইউনিয়নৰ কি লাগিব? ৰিটেন প্ৰভিজন লাগিব, তেতিয়াহে ৰিটেন লাগিব, ঠিক আছে। কাৰ? কেবিনেটৰ, ঠিক আছে, কেবিনেটৰ কি লাগিব? ৰিটেন লাগিব, তেতিয়াহে কি কৰিব পাৰিব? ইমাৰ্জেঞ্চি প্ৰেচিডেণ্টে ডিক্লেয়াৰ কৰিব পাৰিব। অকল ইন্দিৰা গান্ধীৰ টাইমত দেখিছে নাই? অকল ইন্দিৰা গান্ধীয়ে ইমাৰ্জেঞ্চি লগাই দিছে, ঠিক আছে। ইমাৰ্জেঞ্চি লগোৱা বুলি কেবিনেটে গমেই নাপায়। এতিয়া তেনেকুৱা কৰিব নোৱাৰে। যদি মোদী গভৰ্ণমেণ্টৰ আণ্ডাৰত যদি ইমাৰ্জেঞ্চি লাগে, তেতিয়াহ'লে মোদীৰ যিখন কেবিনেট আছে সেই কেবিনেটে এপ্ৰুভ দিব লাগিব। ছেকেণ্ড, দ্য প্ৰক্লেমেশ্যন মাষ্ট বি এপ্ৰুভ বাই দ্য বোথ হাউচ অফ পাৰ্লিয়ামেণ্ট উইদিন 1 month। এমাহৰ ভিতৰত দুখন হাউচে কি কৰিব লাগিব? এপ্ৰুভেল দিব লাগিব। ছাপ'জ আজি ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিছে, আজিৰ পৰা এমাহৰ ভিতৰত দুখন হাউচে কি কৰিব লাগিব? এপ্ৰুভ দিব লাগিব। ইফ এপ্ৰুভ ইট ৰিমেইনছ ইন ফ'ৰ্চ ফৰ 6 months। যদিহে এপ্ৰুভ হয়, 6 মাহলৈকেহে কণ্টিনিউ হ'ব, নিৰ্দিষ্ট টাইমলৈকে কণ্টিনিউ নহয়। এণ্ড কেন বি এক্সটেণ্ডেড এণ্ড ইনডিফিনিটলি উইথ ফাৰ্ডাৰ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভ আফটাৰ 6 months। তো 6 মাহৰ মূৰে মূৰে পাৰ্লিয়ামেণ্টে এপ্ৰুভ কৰি গৈ থাকিব লাগিব, তেতিয়া ইনডেফিনিট টাইমৰ কাৰণে কি হৈ থাকিব? চলি গৈ থাকিব। আচ্ছা, ইমাৰ্জেঞ্চি ৰিভোক কেনেকৈ হ'ব? দ্য ইমাৰ্জেঞ্চি কেন বি ৰিভোক বাই আনাডাৰ প্ৰক্লেমেশ্যন বাই দ্য প্ৰেচিডেণ্ট এট এনি টাইম, ঠিক আছে। প্ৰেচিডেণ্টে যেতিয়া বিচাৰে ইমাৰ্জেঞ্চি ৰিভোক কৰিব পাৰে। এণ্ড ৰিভোক কৰাৰ লগে লগে কি হ'ব লাগিব? ইট মাষ্ট বি ৰিভোক ইফ দ্য লোকসভা, দ্য লোৱাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট পাছেছ আ ৰিজলিউশ্যন ডিছএপ্ৰুভিং ইট। আৰু লোকসভা কি কৰিব লাগিব? ডিছএপ্ৰুভ কৰিব লাগিব, ঠিক আছে। যে ইমাৰ্জেঞ্চি কি হৈছে? ইমাৰ্জেঞ্চি এলিমিনেট হৈছে বুলি, ৰিভোক হৈছে বুলি কি কৰিব লাগিব? ৰিজলিউশ্যন পাছ কৰিব লাগিব। কোনে? লোকসভাই। অ'কে, মষ্ট ইম্পৰ্টেণ্ট পইণ্ট আমি চাব গৈ আছোঁ। বুজি পালা? আই হোপ যে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিবৰ কাৰণে এমাহৰ ভিতৰত কি কৰিব লাগিব? বোথ হাউচ অফ পাৰ্লিয়ামেণ্টে কি কৰিব লাগিব? এপ্ৰুভ কৰিব লাগিব। হয়তো 6 মাহলৈকে চলিব, 6 মাহৰ ভিতৰত আকৌ বোথ হাউচ অফ পাৰ্লিয়ামেণ্টে কি কৰিব লাগিব? এপ্ৰুভ কৰিব লাগিব। আকৌ ডিছএপ্ৰুভ কৰিবৰ কাৰণে, ৰিভোক কৰিবৰ কাৰণে লোৱাৰ হাউচে সেইটো ষ্টেপ ল'ব লাগিব, ঠিক আছে। ডিউৰিং আ নেশ্যনেল ইমাৰ্জেঞ্চি মষ্ট ফাণ্ডামেণ্টেল ৰাইট কেন বি ছাছপেণ্ডেড। আচ্ছা, আমাৰ যিমানবিলাক ফাণ্ডামেণ্টেল ৰাইট আছে, সেই মষ্ট অফ দ্য ফাণ্ডামেণ্টেল ৰাইট ইমাৰ্জেঞ্চি টাইমত কি হৈ যায়? ছাছপেণ্ড হৈ যায়। বাট দ্য ৰাইটছ আণ্ডাৰ আৰ্টিকল 20 and 21, আৰ্টিকল 20 আৰু 21 কি হয়? প্ৰটেক্ট হৈ থাকে। কি হ'ব? ইমাৰ্জেঞ্চিৰ টাইমতো আৰ্টিকল 20 আৰু 21 প্ৰটেক্ট হ'ব। আৰ্টিকল 20 ডিলছ উইথ প্ৰটেকশ্যন ইন ৰেচপেক্ট অফ কনভিকশ্যন ফৰ অফেন্সেছ, and Article 21 guarantees protection of life and personal liberty. These two rights cannot be suspended even during the emergency. More দেখিবা emergency টাইমত যিমানবিলাক ফাণ্ডামেণ্টেল ৰাইট আছে সব কি হ'ব? আনভেলিড হ'ব। বাট দুটা ফাণ্ডামেণ্টেল ৰাইট কণ্টিনিউ থাকিব। এটা হ'ল আৰ্টিকল 20, এটা হ'ল আৰ্টিকল 21। তো যদি আমি চাব যাওঁ, এইটো যিটো টপিক আছিলে GS পেপাৰ 2ৰ কাৰণে ইম্পৰ্টেণ্ট হয়।
পলিটি আমাৰ যেটো সাবজেক্ট আছে ইমাৰ্জেন্সি প্ৰভিজন আন্ডাৰ আৰ্টিকল 352 পৰা 360 ৰোল অফ ইনষ্টিটিউশন ডিউৰিং ক্ৰাইসিস ফেডাৰেলিজম এণ্ড সেন্ট্ৰাল ষ্টেট ৰিলেশ্যন মই অলৰেডি বুজালো কি হয় কেনেকুৱা হয় ঠিক আছে ইলেক্ট্ৰাল পলিটিক্স এণ্ড অপজিশ্যন ইউনিটি সেইখিনি মই বুজাই আছোঁ এতিয়া প্লাছ জিএছ পেপাৰ 1ৰ কাৰণে ইম্পৰ্টেণ্ট হয় মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰীৰ কাৰণে য'ত তোমাৰ পোষ্ট ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া টপিকত সুধিব পাৰে 1975 ইমাৰ্জেন্সি ৰাইজ এণ্ড ফল অফ পলিটিকেল আইডিঅলজিজ ঠিক আছে তো আমাৰ কোড কেনেকৈ ইম্পৰ্টেণ্ট হয় কোনটো ছাবজেক্টত এইটো টপিক ইম্পৰ্টেণ্ট হয় ইয়াত মেনশ্যন কৰা আছে তো যদি আমি চাব যাওঁ হিষ্টৰিকেল অভাৰভিউ ইমাৰ্জেন্সিৰ ঠিক আছে 1975 পৰা 1977 হৈছিলে ইন্দিৰা গান্ধী ডিক্লেয়াৰ কৰিছিলে অন জুন 25 1975 গ্ৰাউণ্ডছ অফ ডিক্লাৰেশ্যন মই অলৰেডি এক্সপ্লেইন ইণ্টাৰনেল ডিষ্টাৰবেঞ্চ লেটাৰ চেঞ্জ টু আৰ্ম ৰেবেলিয়ন কেতিয়া চেঞ্জ কৰিলে 1978ত 44 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ইন্ট্ৰডিউচ কৰি লিগেল টুল কি হয় আৰ্টিকল 352 লিগেল টুল কি কৰিছে ইউজ কৰিছে আৰ্টিকল 352 ঠিক আছে মেজৰ একশ্যন কি হৈছে সাসপেনশন অফ ফাণ্ডামেণ্টেল ৰাইটছ স্পেচিয়েলি আৰ্টিকল 19 ওকে প্ৰেছ সেন্সৰশ্বিপ হৈছে প্ৰেছ কমপ্লিটলি ষ্টপ হৈ গৈছে ঠিক আছে যেতিয়া 25 জুন 1975 তোমাৰ ইমাৰ্জেন্সি লাগিছিলে প্ৰেছ কমপ্লিটলি কাৰ্ভ কৰি দিছে প্ৰেছৰ পাৱাৰ কমপ্লিটলি কাৰ্ভ কৰি দিছে আৰু যিমানবিলাক অপজিশ্যন লিডাৰ আছিলে সবকে এৰেষ্ট কৰিছিলে এৰেষ্ট অফ অপজিশ্যন লিডাৰ টাইপলাইন যদি আমি চাব যাওঁ ঠিক আছে কিহৰ কাৰণে ইমাৰ্জেন্সি ইন্ট্ৰডিউচ কৰিলে টাইমলাইন যদি আমি চাব যাওঁ 1967 টু 1970 জাষ্ট ফৰ আণ্ডাৰষ্টেণ্ডিং নট ইম্পৰ্টেণ্ট ফৰ এক্সাম পইণ্ট অফ ভিউ 1967 পৰা 1971 ভিতৰত 1967 তোমাৰ কি হ'ল ইন্দিৰা গান্ধী পাৱাৰত আহিলে ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ হ'ল তো 1967 পৰা 1971 ভিতৰত যিমানবিলাক পাৱাৰ আছিলে গোটেই পাৱাৰবিলাক ইন্দিৰা গান্ধী লৈ ল'লে নিজৰ হাতত মানে মানুহ যদি অলপ ডিক্টেটৰশ্বিপৰ ধৰণৰ আছিলে ঠিক আছে নিজে ডিক্টেট কৰিব বিচাৰিছে পাৱাৰটো নিজৰ লগত ৰাখিব বিচাৰিছিলে প্লাছ ইন্দিৰা গান্ধীক কৈছিলে যে বহুতে কণ্ট্ৰল কৰিছিলে যে ডাঙৰ পুতেক সঞ্জয় গান্ধী ঠিক আছে হোল্ড অল মিনিষ্ট্ৰী এণ্ড পৰ্টফলিঅ' তো সেইটো টাইমত যিমানবিলাক ইম্পৰ্টেণ্ট মিনিষ্ট্ৰী আছিলে পৰ্টফলিঅ' চব তেখেতে হোল্ড কৰিছিলে লাইক ফাইনেন্স হওক হোম হওক ডিফেন্স হওক 1969 এটা ইম্পৰ্টেণ্ট কি ল'লে ষ্টেপ ল'লে যে নেশ্যনেলাইজেশ্যন অফ প্ৰাইভেট বেংকবিলাক নেশ্যনেলাইজ কৰি দিলে মানে বেংকবিলাক আজিৰ পৰা আৰু কোনো প্ৰাইভেট ছেক্টৰ নাথাকিব এতিয়াৰ পৰা গভৰ্ণমেণ্ট আণ্ডাৰটেকিং হৈ যাব বুলি ক'লে যেনেকৈ USSR কাৰণ ইন্দিৰা গান্ধীৰ পলিচিবোৰ অলপ ছ'চিয়েলিষ্ট পলিচি আছিলে USSR যেনেকৈ যিমানবিলাক ইণ্ডাষ্ট্ৰী আছে নেশ্যনেলাইজ কৰি দিলে গভৰ্ণমেণ্টৰ কণ্ট্ৰলত লৈ আনিলে ঠিক তেনেকৈ প্ৰাইভেট ছেক্টৰৰ যিমানবিলাক বেংক আছে সবকে কি কৰে নেশ্যনেলাইজ কৰিছিলে নেশ্যনেলাইজ কৰা মানে কি হয় কমপ্লিট 100% গভৰ্ণমেণ্টৰ আণ্ডাৰটেকিঙত কৰা বুলি কয় বুজি পালানে সাপোজ এতিয়া 69ত যে বেংক নেশ্যনেলাইজ কৰিছে তাত আৰু কোনো প্ৰাইভেট পাৰ্টি কি নাথাকে বেংকত আৰু শ্বেয়াৰ নাথাকিব নেশ্যনেলাইজ কৰা বুলি কয় আজি আমাৰ কি কৰি আছে আজি আমাৰ উল্টা কৰি আছে ডিসইনভেষ্টমেণ্ট কৰি আছে গভৰ্ণমেণ্টে নিজৰ শ্বেয়াৰবিলাক বিকি আছে আমাৰ আজি কি কৰিছে নেশ্যনেলাইজেশ্যনৰ অপজিট কি হয় প্ৰাইভেটাইজেশ্যন তো নেশ্যনেলাইজ কৰাৰ লগে লগে ৰুৰেল ছেক্টৰৰ মানুহে ভাল পালে ইন্দিৰা গান্ধীক বাট যিমানখিনি আৰ্বান ছেক্টৰ তোমাৰ এণ্টাৰপ্ৰিনিয়াৰ্ছ আছিলে তাহাঁতে কিন্তু বেয়া পালে বিকজ তাহাঁতৰ পৰা সেই কণ্ট্ৰলটো গুচি গ'ল আৰ্বান মানুহে কিয় ভাল পালে যিহেতু বেংক এতিয়া গভৰ্ণমেণ্টৰ হয় গভৰ্ণমেণ্টে চৰি স্মল আৰু মাৰ্জিনেল ফাৰ্মাৰ্ছকো কি দিব এতিয়া লোন দিব ঠিক আছে প্লাছ এবলিশ্যন অফ প্ৰিভি পাৰ্চ তো 1947 যেতিয়া আমাৰ যিমানখিনি তোমাৰ প্ৰিন্সলি ষ্টেট আছিলে তাহাঁতে যেতিয়া ইণ্ডিয়াত ইণ্টিগ্ৰেশ্যন হৈছিলে তো 1947 কোৱা হৈছিলে যে তাহাঁতক এটা পেঞ্চন হিচাপে দিয়া হ'ব সেই ষ্টেটবিলাকক বাট ইন্দিৰা গান্ধীয়ে সেই পিভি পাৰ্চটো কি কৰি দিলে সেইটো তাহাঁতে ষ্টপ কৰি দিলে ইন্দিৰা গান্ধীয়ে কমপ্লিটলি ষ্টপ কৰি দিলে আৰু সেই তাৰ এগেইনষ্টত প্ৰিন্সলি ষ্টেটৰ প্ৰিন্সবিলাকে ক'ত গৈছিলে কোৰ্টতো গৈছিলে ঠিক আছে তো কোৰ্টত গ'ল বাট সেই কোৰ্টে আকৌ ক'লে যে পিভি পাৰ্চ কণ্টিনিউ হ'ব লাগে বাট ইন্দিৰা গান্ধীয়ে আকৌ ইণ্ট্ৰডিউচ কৰি কোৰ্টৰ এগেইনষ্টত গৈছিলে ঠিক আছে তেন আমি যদি চাব যাওঁ 1971ত তোমাৰ ইলেকশ্যন আকৌ হ'ব ইলেকশ্যনৰ টাইমত তোমাৰ গৰিবী হটাও মেইন শ্লোগান ল'লে ইলেকশ্যন হ'ল ইলেকশ্যন জিতিলে 1971 ইণ্ডিয়া পাকিস্তানৰ ৱাৰ হ'ল ইণ্ডিয়া জিতিলে ঠিক আছে ইন্দিৰা গান্ধীৰ যিটো পজিশ্যন আছিলে পপুলাৰিটি পূৰা পিকত গ'ল এণ্ড চাইমনটেনিয়াছলি আমি যদি চাই থাকোঁ সেইটো টাইমত ইন্দিৰা গান্ধীৰ জুডিচিয়াৰীৰ লগত খুব ফাইট হৈ আছিলে কাৰণ ইন্দিৰা গান্ধী কিবা এটা ষ্টেপ ল'লে জুডিচিয়াৰী মাত দিয়ে আৰু জুডিচিয়াৰী পাৱাৰটো খুব কাৰ্ভ কৰিব বিচাৰিছিলে ইন্দিৰা গান্ধী জানে যে যিহেতু মই যদি পাৱাৰ চলাব লাগে তেতিয়াহ'লে জুডিচিয়াৰী পাৱাৰ মই কাৰ্ভ কৰিব লাগিব ঠিক আছে সি ৱান্টছ টু কাৰ্ভ জুডিচিয়েল ইণ্টাৰভেনশ্যন এক্সাম্পল চেলেঞ্জ গোলকনাথ কেছ থ্ৰু 24 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট যেনেকৈ গোলকনাথ কেছ এটা আহিছিলে আৰু সেই গোলকনাথ যিটো কেছ আছিলে সেই কেছত কৈছিলে
যে পাৰ্লিয়ামেণ্ট কেনট এমেণ্ড ফাণ্ডামেণ্টেল ৰাইট, যে পাৰ্লিয়ামেণ্টে ফাণ্ডামেণ্টেল ৰাইট এমেণ্ড কৰিব নোৱাৰে। তো ইন্দিৰা গান্ধীয়ে কি কৰিলে, এগেইন সেই গোলকনাথ কেছ হৈ যোৱাৰ পিছত কনষ্টিটিউশ্যন 24 কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ইণ্ট্ৰডিউচ কৰি ক'লে যে পাৰ্লিয়ামেণ্ট কেন এমেণ্ড এনি পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন। প্লাছ যিটো প্ৰেচিডেণ্টৰ যিটো ছিগনেচাৰ আছে, যেতিয়া কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল যেতিয়া প্ৰেজেণ্ট কৰিব, প্ৰেচিডেণ্টৰ যিটো ছিগনেচাৰ সেইটো কি কৰি দিলে, মাষ্ট কৰি দিলে যে প্ৰেচিডেণ্টে আৰু বেক কৰিব নোৱাৰে। যদিহে কোনোবা এখন গভৰ্ণমেণ্টে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল ইণ্ট্ৰডিউচ কৰে, তেতিয়া প্ৰেচিডেণ্টে তাত ভেটো মাৰিব নোৱাৰে, প্ৰেচিডেণ্টে মাষ্ট চাইন কৰিব লাগিব। ঠিক আছে, আৰু প্ৰেচিডেণ্ট সদায় কাৰ আণ্ডাৰত থাকিব, প্ৰাইম মিনিষ্টাৰৰ আণ্ডাৰতে থাকে, আমি জানো। কাউন্সিল অফ মিনিষ্টাৰ এডভাইচমেণ্টে কাম কৰিব লাগিব প্ৰেচিডেণ্টে। তো জুডিচিয়াৰী ইণ্টাৰভেনশ্যন ইন্দিৰা গান্ধীয়ে বেয়া পাইছিলে। ঠিক আছে, জুডিচিয়াৰী যিবোৰ ভাৰ্ডিক্ট দিছিলে তাৰ এগেইনষ্টত কাম কৰিছিলে। অলৰেডি মই ক'লোঁ যে গোলকনাথ কেছত ক'লে যে পাৰ্লিয়ামেণ্টে কোনো ধৰণৰ ফাণ্ডামেণ্টেল ৰাইট কি কৰিব নোৱাৰে, এমেণ্ড কৰিব নোৱাৰে। আকৌ ইন্দিৰা গান্ধীয়ে সেই ভাৰ্ডিক্টটোৰ এগেইনষ্টত 24 কনষ্টিটিউশ্যন এমেণ্ড ইণ্ট্ৰডিউচ কৰিলে যে পাৰ্লিয়ামেণ্ট কেন এমেণ্ড এনি পাৰ্ট অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন, কমপ্লিটলি তাৰ এগেইনষ্টত গ'ল। প্লাছ ক'লে যে প্ৰেচিডেণ্টে চাইন কৰিবই লাগিব, মাষ্ট, যেতিয়া কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল এখন প্ৰেজেণ্ট কৰে। ঠিক আছে, নেক্সট যদি আমি চাব যাওঁ, সেইটো টাইমত খুব পলিটিকেল আনৰেষ্ট হৈ আছিলে। 1972 পাঞ্জাৱ, হাৰিয়ানা আৰু বিহাৰৰ যিটো এছেম্বলি আছিলে তাত তোমাৰ কি কৰে, ডিজলভ কৰি দিলে। মেচিউৰ্ড হোৱাৰ আগতে ডিজলভ কৰিলে, মানে 5 বছৰ কমপ্লিট নোহোৱাৰ আগতে ডিজলভ কৰি পেলাই তাত ইলেকশ্যন পাতিলে, আৰু ইলেকশ্যন পাতি পিনে কংগ্ৰেছ গভৰ্ণমেণ্ট জিতিলে। ঠিক আছে, আৰু যিমানবিলাক চিফ মিনিষ্টাৰ হ'ব নিজৰ চইচ মতে চিফ মিনিষ্টাৰ পাতিব, মানে এটা কমপ্লিট ডিক্টেটৰশ্বিপৰ পিনে গৈ আছিলে ইন্দিৰা গান্ধীয়ে। ঠিক আছে, দেন গুজৰাটত প্ৰটেষ্ট হ'ল, নৱ নিৰ্মাণ ইন গুজৰাট 1973 খুব প্ৰটেষ্ট হ'ল গুজৰাটত, এগেইন ইন্দিৰা গান্ধীজ গভৰ্ণমেণ্ট। ঠিক আছে, বিহাৰৰ ষ্টুডেণ্টবিলাকে প্ৰটেষ্ট কৰিলে, আৰু সেই প্ৰটেষ্টৰ মেইন লিডাৰ আছিলে জয়প্ৰকাশ নাৰায়ণ। 1974 ৰেলৱে প্ৰটেষ্ট কৰিলে। ঠিক আছে, তো চিটুৱেশ্যনবিলাক লাহে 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 ইন্দিৰা গান্ধীৰ পিনে নগৈ উল্টা হৈ গ'ল। ঠিক আছে, কিহৰ কাৰণে উল্টা হৈ গ'ল বুজি পালা, মেইনলি জুডিচিয়াৰীক ইণ্টাৰভেনশ্যন কৰিছিলে। দেন আৰু কি হ'ল, ইন্দিৰা গান্ধীয়ে গোটেই পাৱাৰবোৰ নিজৰ মাজত ৰাখিছিলে। ঠিক আছে, 3খনকৈ ষ্টেটৰ ইলেকশ্যনত ইণ্টাৰফেয়াৰ কৰিলে, তাত কংগ্ৰেছ গভৰ্ণমেণ্ট বনালে আৰু নিজৰ হিচাপত চিফ মিনিষ্টাৰ বনালে। ঠিক আছে, বাট বহুত বেছি কৰাপশ্যন। ঠিক আছে, তো কৰাপশ্যন হোৱাৰ পিছৰ পৰা কাণ্ট্ৰিত যিহেতু ৱাৰ হৈ গ'ল, 1971 ৱাৰ হৈ গ'ল, তো ৱাৰ হোৱাৰ কাৰণে তোমাৰ কষ্টটো কি কৰিব লগা হৈছে, কম কৰিব লগা হৈছে। ৱাৰৰ টাইমত বহুতখিনি কষ্ট গুচি গ'ল, তো তেনেকৈ চিটুৱেশ্যন বহুত বেছি ৱৰ্ষ্ট হৈ গ'ল। ঠিক আছে, এণ্ড ফাইনেলি 1974 ইণ্ডিয়ান ৰেলৱে প্ৰটেষ্ট কৰিলে, তাত ব্ৰুটেলি ক্ৰাছ কৰিলে সেই প্ৰটেষ্টখিনি। ঠিক আছে, তো লাহে লাহে ইন্দিৰা গান্ধীৰ এগেইনষ্টত প্ৰটেষ্টবিলাক হ'ব ধৰিলে, যদিও বহুত বেছি পপুলাৰ হৈ আছিলে আৰু এটা পিনে প্ৰটেষ্ট হৈ আছিলে। ঠিক আছে, চবতকৈ ডাঙৰ যদি আমি ক'ব যাওঁ কোনটো বস্তুৰ পৰা এটা আমি পিক বুলি আমি ক'ব পাৰোঁ, ইমাৰ্জেঞ্চিৰ হ'ল যে স্পাৰ্কটো ক'ৰ পৰা পালে। তো 1971 ইন্দিৰা গান্ধীৰ এগেইনষ্টত কেছত মানে ইলেকশ্যন উঠিছিলে ৰাজ নাৰায়ণ, আৰু সেই ৰাজ নাৰায়ণে এলাহাবাদ হাইকোৰ্টত কেছ এটা দিলে যে ইন্দিৰা গান্ধী 1971 যিটো ইলেকশ্যন উঠিছিলে সেইটো মিছলিডিং কৰিছে, গভৰ্ণমেণ্ট মেচিনাৰী মিছ ইউজ কৰিছে, মানে ইলেকশ্যনৰ টাইমত গভৰ্ণমেণ্টৰ প্ৰপাৰ্টি ইউজ কৰিছে, গভৰ্ণমেণ্টৰ অফিচাৰবিলাকক ইলেকশ্যনত ইউজ কৰিছে, গোটেই কাণ্ট্ৰি ইলেকশ্যনতে গভৰ্ণমেণ্ট মেচিনাৰীক ইউজ কৰা বুলি ইন্দিৰা গান্ধীৰ ওপৰত ব্লেম দিলে। আৰু সেই ইন্দিৰা গান্ধীক এলাহাবাদ হাইকোৰ্টে ভাৰ্ডিক্ট দিলে যে ইন্দিৰা গান্ধীক গিল্টি বুলি ক'লে, আৰু ইন্দিৰা গান্ধী সুপ্ৰিম কোৰ্ট গ'ল, আৰু সুপ্ৰিম কোৰ্টো তোমাৰ এলাহাবাদৰ যিটো ভাৰ্ডিক্ট আছিলে সেই ডিচিশ্যনটো আপহোল্ড কৰিলে যে য়েছ, যে এলাহাবাদ হাইকোৰ্টে যিটো কথা কৈছে ইন্দিৰা গান্ধীক যে গিল্টি বুলি ক'লে সেইটো ঠিকে কৈছে বুলি ক'লে। ঠিক আছে, তো 24 জুনত তোমাৰ কি হ'ল, সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট আহিলে, আৰু সুপ্ৰিম কোৰ্টে সেইটোৰ ওপৰত ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে ক'লে। কোৱাৰ পিছতে 25 জুনত ইন্দিৰা গান্ধী কি কৰি দিলে, ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিলে। গম পালে যে সুপ্ৰিম কোৰ্টৰ পৰা যিহেতু ভাৰ্ডিক্ট আহিলে, মই নিজৰ PM পোষ্টটো খালী কৰিব লাগিব, পাৱাৰ এৰিব বিচৰা নাছিলে, তো লগালগ ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিলে। বাট ইন্দিৰা গান্ধীয়ে আকৌ ইয়াত বেলেগ ধৰণে কৈছে যে মই ইমাৰ্জেঞ্চি কিয় ডিক্লেয়াৰ কৰিছোঁ, বিকজ কাণ্ট্ৰিত মোৰ এগেইনষ্টত প্ৰটেষ্ট হৈ আছে, কোনোবা ফৰেইন পাৱাৰে মোৰ এগেইনষ্টত কাম কৰি আছে। ঠিক আছে, তো মই সেইকাৰণে কি কৰিছোঁ, ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিছোঁ। একচুৱেলি এই জয়প্ৰকাশ নাৰায়ণ যিজন আছিলে, ঠিক আছে, তো ফ্ৰীডম ফাইটাৰ আছিলে, জয়প্ৰকাশ নাৰায়ণে ক'লে যে যিহেতু সুপ্ৰিম কোৰ্ট হাইকোৰ্টে ইন্দিৰা গান্ধীৰ এগেইনষ্টত ভাৰ্ডিক্ট দিছে, তো ইন্দিৰা গান্ধী কিয় প্ৰাইম মিনিষ্টাৰ হৈ থাকিব লাগে। তো 24 জুনত হিউজ ৰেলী এখন তোমাৰ ওলালে জয়প্ৰকাশ নাৰায়ণে, আৰু সেই জয়প্ৰকাশ নাৰায়ণে কিছুমান ক'লে যে ইয়াত থকা যিমানবোৰ মানুহ আছে আমি এতিয়া প্ৰটেষ্ট কৰিব লাগে,
ঠিক আছে তো সিংহাসনখন গুচাই দিব লাগে তো তেতিয়া ইন্দিৰা গান্ধীয়ে চান্স পাই গ'ল আচ্ছা ডেট মিনছ কাণ্ট্ৰিত কি কৰিব বিচাৰিছে ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ ক্ৰিয়েট কৰিব বিচাৰিছে তো ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ ক্ৰিয়েট হ'ব বুলি ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চৰ আধাৰত কি লগাই দিলে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰি দিলে তো ইয়াত কিছুমান সলিড পইণ্ট দিয়া আছে যে হোৱাই ইমাৰ্জেঞ্চি ৱাজ ডিক্লেয়াৰ্ড ফাৰ্ষ্ট দ্য মেইন ৰিজন ৱাজ a court ruling that found Indira Gandhi guilty of electoral malpractices. Second, this ruling led to her losing her seat in parliament. বুজি পালা যেটো ভাৰ্ডিক্ট দিলে ঠিক আছে তো সেই ভাৰ্ডিক্টটোৰ ৰুলিঙৰ আণ্ডাৰত কি হ'ব পাৰে ছিটটো হেৰাই যাব পাৰে বুলি ভাবিছিলে ঠিক আছে থাৰ্ড দেয়াৰ ৱাজ গ্ৰয়িং অপজিশ্যন এণ্ড প্ৰটেষ্ট এগেইনষ্ট হাৰ গভৰ্ণমেণ্ট মেইনলি সেই প্ৰটেষ্টত কোনে লিড লৈছিলে জয়প্ৰকাশ নাৰায়ণ এণ্ড ফ'ৰ্থ টু মেইনটেইন পাৱাৰ যে পাৱাৰ লাগে কণ্ট্ৰল লাগে ঠিক আছে তো সেইকাৰণে নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিলে ঠিক আছে অ'কে তো কাৰেণ্ট কণ্টেক্ট যদি আমি চাব যাওঁ জুন 25ৰ নিউজ 50 এনিভাৰ্চাৰী অফ ইমাৰ্জেঞ্চি এপ্ৰ'চিং ইন জুন 2025 তো তাৰপিছত কি হ'ব আফটাৰ ইমাৰ্জেঞ্চি দুবছৰ মানুহে টৰ্চাৰ হ'ব তাৰপিছত আকৌ ৰি ইলেকশ্যন হ'ব ৰি ইলেকশ্যন হোৱাৰ টাইমত তোমাৰ ফৰ দ্য ফাৰ্ষ্ট টাইম 1977ত ফৰ দ্য ফাৰ্ষ্ট টাইম নন কংগ্ৰেছ গভৰ্ণমেণ্ট ফৰ্ম হ'ব ইণ্ডিয়াত লেড বাই জনতা পাৰ্টিৰ তোমাৰ লিডাৰ কোন আছিলে মোৰাৰজী দেশাই আৰু মোৰাৰজী দেশাই কি কৰিব 44 কনষ্টিটিউশ্যন এমেণ্ড কৰিব একচুৱেলি ইমাৰ্জেঞ্চিৰ টাইমত ইন্দিৰা গান্ধীয়ে 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট কৰিছিলে আৰু 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট মিনি কনষ্টিটিউশ্যন বুলি কয় 42nd কনষ্টিটিউশ্যন কোনে ইণ্ট্ৰডিউচ কৰিছিলে ইন্দিৰা গান্ধীয়ে আৰু তাক মিনি কনষ্টিটিউশ্যন কিয় বুলি কয় বিকজ গোটেই কনষ্টিটিউশ্যনখনে চেঞ্জ কৰি দিছিলে ঠিক আছে এণ্ড ফাইনেলি 1978ত মোৰাৰজী দেশাই আহিব নন কংগ্ৰেছ গভৰ্ণমেণ্ট আহিব ইণ্ডিয়াত ফৰ দ্য ফাৰ্ষ্ট টাইম আহি মেলি কি কৰিব 44 কনষ্টিটিউশ্যন এমেণ্ড কৰি 42nd কনষ্টিটিউশ্যন এমেণ্ডমেণ্টত যিবোৰ চেঞ্জ কৰিছিলে সেইবোৰ আকৌ ৰিচিডিউল কৰি দিব ৰিষ্ট'ৰ কৰি দিব ঠিক আছে তো মোৰাৰজী দেশাই বিকাম দ্য ফাৰ্ষ্ট নন কংগ্ৰেছ প্ৰাইম মিনিষ্টাৰ ইয়াত যদি আমি কি পাৰ্চনেলিটিছৰ ওপৰত যদি আমি চাব যাওঁ জয়প্ৰকাশ নাৰায়ণ স্পিয়াৰ হেড টোটেল ৰিভলিউশ্যন হয়নে গোটেই ৰিভলিউশ্যনটো লিড কোনে লৈছিলে জয়প্ৰকাশ নাৰায়ণ হি ৱাজ আ ফ্ৰীডম ফাইটাৰ ইন্দিৰা গান্ধী ক্ৰিটিচাইজ ফৰ অথৰিটেৰিয়ানিজিম মোৰাৰজী দেশাই চিম্বল অফ ডেম'ক্ৰেটিক ৰিভাইভেল হয়নে বুজি পালা অটল বিহাৰী বাজপেয়ী এল কে আদৱানী চৰণ সিং ৰ'জ টু নেশ্যনেল প্ৰমিনেঞ্চ তো তাহাঁতক জেলত ৰাখিছিলে ইমাৰ্জেঞ্চিৰ টাইমত দেন 1975 এণ্ড 2025 তো কিছুমানে ইয়াত অপজিশ্যন পাৰ্টীয়ে এতিয়াৰ যিবোৰ অপজিশ্যন পাৰ্টীয়ে তাহাঁতে মোদী গভৰ্ণমেণ্টৰ কাম কাজক ইমাৰ্জেঞ্চিৰ লগত তুলনা কৰিব বিচাৰে বিকজ কোনোবা অপজিশ্যন পাৰ্টী গভৰ্ণমেণ্টৰ এগেইনষ্টত গ'লে জেলত ৰাখে বুলি তাহাঁতে কি কৰে ক্লেইম কৰে আমি নিউজত পায়ে আছোঁ যে গভৰ্ণমেণ্টৰ এগেইনষ্টত যোৱা মানে কি কৰিব গভৰ্ণমেণ্টে ষ্টেপ লয় তো ইমাৰ্জেঞ্চিৰ যেনেকুৱা ছিটুৱেশ্যন হৈছিলে এতিয়া তেনেকুৱা ছিটুৱেশ্যন প্ৰিভেল হৈছে বুলি কিছুমান অপজিশ্যন পাৰ্টীৰ লিডাৰে ক'ব বিচাৰে তো ইম্পৰ্টেণ্ট কিৱৰ্ড যদি আমি চাব যাওঁ প্ৰিলিমছ মেইনছৰ কাৰণে আৰ্টিকল 352 356 360 ইম্পৰ্টেণ্ট হয় চাহ কমিশ্যনখন চাই ল'বা এক্সামৰ কাৰণে জেপি মুভমেণ্ট কি হয় চাবা জনতা পাৰ্টি ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ ভাৰ্চেছ আৰ্ম ৰেবিলিয়ন ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ 1975ত লগাইছিলে এতিয়া ইণ্টাৰনেল ডিষ্টাৰ্বেঞ্চ গুচাই পিনে কি কৰিলে আৰ্ম ৰেবিলিয়ন লৈ আনিলে প্ৰিভেণ্টিভ ডিটেনশ্যন এক্ট প্ৰিভেণ্টিভ ডিটেনশ্যন এক্ট মিনছ কি হয় যে গভৰ্ণমেণ্টে এনেকুৱা এটা এক্ট আনিলে প্ৰিভেণ্টিভ ডিটেনশ্যন মানে ক্ৰাইমটো নকৰাৰ আগতে কাৰোবাক যদি ডাউট হৈছে গভৰ্ণমেণ্টৰ তেতিয়া গভৰ্ণমেণ্টে কি কৰিব পাৰে সেই মানুহজনক এৰেষ্ট কৰিব পাৰে আণ্ডাৰ প্ৰিভেণ্টিভ ডিটেনশ্যন মানে ক্ৰাইমটো নোহোৱাৰ আগতে কনক্লুজন আমি যদি চাব যাওঁ দ্য ইমাৰ্জেঞ্চি ৱাজ আ ডেম'ক্ৰেটিক ষ্ট্ৰেছ টেষ্ট ইন 1977 elections showed that India's electorate can correct authoritarianism through the ballot, making the emergency of coalition politics and multi-party system. তো আফটাৰ ইমাৰ্জেঞ্চি যে ইণ্ডিয়াত আকৌ ডেম'ক্ৰেচি ঘূৰি আহিলে বাট তাৰপিছত কিন্তু মাল্টি পাৰ্টি ছিষ্টেম ষ্টাৰ্ট হ'ব বিকজ জনতা গভৰ্ণমেণ্টৰ পিছতে কোৱালিশ্যন গভৰ্ণমেণ্ট আমাৰ ইণ্ডিয়াত বনা ষ্টাৰ্ট হৈ যাব অ'কে তো এই দুটা কুৱেশ্যন আছে MCQ কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট এবাউট দ্য প্ৰক্লেমেশ্যন অফ ইমাৰ্জেঞ্চি আণ্ডাৰ আৰ্টিকল 352 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ কাৰেক্ট তোমালোকে এনচাৰটো দিবা কমেণ্টত The President can proclaim emergency only if there is an armed rebellion in the country. Number B. The proclamation of emergency must be approved by the both House of Parliament within 1 month. Once proclaimed, an emergency remain in force indefinitely unless revoked by the President. During a national emergency, the fundamental right under Article 19 are automatically suspended. Chai loba. Point bila kuntu correct hoy tomaloke answer to comment ot muk jonai diba. Okay, next আমি যদি চাব যাওঁ
নেক্সট ইম্পৰ্টেণ্ট আৰ্টিকেল ডিছপিউট অফ গোদাবৰী ঠিক আছে তো আমাৰ GS পেপাৰ 2 কাৰণে ইম্পৰ্টেণ্ট হয় পলিটি এণ্ড গভৰ্নেন্সৰ কাৰণে ইণ্টাৰেষ্টেড ৰিলেশ্যন এণ্ড GS পেপাৰ 3 এনভাইৰনমেণ্ট এণ্ড এগ্ৰিকালচাৰ ৱাটাৰ ৰিচোৰ্চ তাৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট হৈ যায় টপিকটো নিউজ কি আছে যে ইণ্টাৰষ্টেড টেনশ্যন হেভ ৰিচাৰ্ফেচ ইন 2025 আকৌ টেনশ্যন হোৱা বুলি কৈছে ডেট মিনছ টেনশ্যনটো অলৰেডি আছিলে between Telangana, Andhra Pradesh, Maharashtra and Chhattisgarh over a new irrigation project and water diversion. আচ্ছা এটা নিউ ইৰিগেশ্যন প্ৰজেক্ট এটা ইনিচিয়েট কৰিছে আৰু সেই ইৰিগেশ্যন প্ৰজেক্টটোৰ কাৰণে আকৌ টেনশ্যন ষ্টাৰ্ট হোৱা বুলি কৈছে কোনকেইখন ষ্টেটৰ মাজত মনত ৰাখিবা দেই এইটো কোনকেইখন ষ্টেট তেলেংগানা আন্ধ্ৰ প্ৰদেশ মহাৰাষ্ট্ৰ এণ্ড ছত্তীশগড় মেইনলি তেলেংগানাই ৰেজ কৰিছে দ্য তেলেংগানা ৰেজ কনচাৰ্ণ এবাউট দ্য আন্ধ্ৰাছ কনষ্ট্ৰাকশ্যন অফ লিফ ইৰিগেশ্যন প্ৰজেক্ট অন শ্বেয়াৰ ষ্ট্ৰেচেছ আচ্ছা তো কুৱেশ্যনটো কোনে ৰেজ কৰিছে তেলেংগানাই কৰিছে কাৰ এগেইনষ্টত আন্ধ্ৰাৰ এগেইনষ্টত কিয় আন্ধ্ৰাই কি কৰিছে এটা কনষ্ট্ৰাকশ্যন কৰিছে ইৰিগেশ্যন প্ৰজেক্ট এটা হাতত লৈছে আচ্ছা ক'ত লৈছে অবভিয়াছলি গোদাবৰীত হ'ব কাৰণ টেনশ্যনটো কি হয় গোদাবৰী ডিছপিউট অ'কে চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন CWC হেজ আৰ্জ ষ্টেটছ টু ছিক ৰিজলিউশ্যন থ্ৰু আ ৰিভাইভ মেকানিজিম আণ্ডাৰ দ্য গোদাবৰী ৰিভাৰ মেনেজমেণ্ট বৰ্ড তো যিটো আমাৰ ৱাটাৰ কমিশ্যন যিটো আমাৰ চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন আছে তো সেই ৱাটাৰ কমিশ্যন গোটেইখিনি যিমানখিনি ষ্টেট আছে সেই ষ্টেটকে কনচাল্ট কৰিব দিছে কাৰ লগত গোদাবৰী ৰিভাৰ মেনেজমেণ্ট বৰ্ডৰ লগত অ'কে যদি আমি গোদাবৰী ৰিভাৰ চাব যাওঁ ছেকেণ্ড লংগেষ্ট ৰিভাৰ ইন ইণ্ডিয়া আফটাৰ গংগা তো গংগাৰ পিছতে ছেকেণ্ড লংগেষ্ট ৰিভাৰ হয় ন'ন এজ দক্ষিণ গংগা অৰিজিন কি হয় ত্ৰিম্বকেশ্বৰ মহাৰাষ্ট্ৰৰ পৰা অৰিজিন হৈছে তোমাৰ ড্ৰেইন ক'ত হ'ব বে অফ বেংগলত ফ্ল' থ্ৰু কোনবিলাক ষ্টেটত ফ্ল' হয় মহাৰাষ্ট্ৰ তেলেংগানা অন্ধ্ৰপ্ৰদেশ ছত্তীশগড় উৰিষ্যা এণ্ড পুডুচেৰী কোনটো পাৰ্ট য়ানাম বিকজ পুডুচেৰীৰ তোমাৰ অকল য়ানামতে নাই পুডুচেৰী তোমাৰ য়ানাম হয়নে দেন তোমাৰ য়ানাম আছে অন্ধ্ৰপ্ৰদেশত এণ্ড দেন তোমাৰ ক'ত আছে আৰু মাহে আছে কেৰেলাত আৰু পুডুচেৰী ইটছেল্ফ ক'ত আছে পণ্ডিচেৰীত আছে আৰু পুডুচেৰীত আছে মাহে য়ানাম আৰু কাৰাইকাল ক'ত আছে তামিলনাডুত আছে ঠিক আছে যদি আমি চাব যাওঁ তো পুডুচেৰী যিটো য়ানাম পাৰ্ট তাতহে তোমাৰ কি হয় ফ্ল' হয় ঠিক আছে আৰু এই গোদাবৰী য'ত ফ্ল' হৈছে সেই ষ্টেটৰবিলাকে কোনে কিমান গোদাবৰীৰ পানী ইউজ কৰিব তাক লৈ কি হৈছে ক্লেছ হৈছে ঠিক আছে আমাৰ ইণ্ডিয়াত এনেকৈ যদি ষ্টেটবিলাকৰ মাজত যদি ৰিভাৰ ডিছপিউট হয় কি লিগেল ফ্ৰেমৱৰ্ক আছে আমি চাই লওঁ যিটো প্ৰিলিমছৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় তো আৰ্টিকেল 262 পাৰ্লিয়ামেণ্ট কেন এডজুডিকেট ইণ্টাৰেষ্টেড ৱাটাৰ ডিছপিউট তো আণ্ডাৰ আৰ্টিকেল 362ত আমাৰ পাৰ্লিয়ামেণ্টৰ কথা মেনশ্যন কৰা আছে যে পাৰ্লিয়ামেণ্টে এডজুডিকেট কৰিব পাৰে যদি ইণ্টাৰেষ্টেড ৱাটাৰ ডিছপিউট হয় আৰু কি ক্ৰিয়েট কৰিব পাৰে ইণ্টাৰেষ্টেড ৰিভাৰ ৱাটাৰ ডিছপিউট এক্ট ক্ৰিয়েট কৰিব পাৰে আৰু তেনেকৈ আমাৰ পাৰ্লিয়ামেণ্টে কি কৰিছে ইণ্টাৰেষ্টেড ৰিভাৰ ডিছপিউট এক্ট 1956 ক্ৰিয়েট কৰিছে গোদাবৰী ৱাটাৰ ডিছপিউট ট্ৰিবিউনেল এখন ক্ৰিয়েট কৰা হৈছে আণ্ডাৰ ইণ্টাৰেষ্টেড ৰিভাৰ ৱাটাৰ ডিছপিউট এক্ট কেতিয়া ক্ৰিয়েট কৰা হৈছে 1969 ইছ্যু হৈ চোৱা 1969 ইছ্যু আৰু ৰিপৰ্ট কেতিয়া দিছে 1980 তো ইমান বছৰ একো ইছ্যু হোৱা নাছিলে ছাডেনলি 2025ত ইছ্যু হ'ল কিহৰ কাৰণে বিকজ আন্ধ্ৰ প্ৰদেশে কি কৰিছে এটা নিউ ইৰিগেশ্যন প্ৰজেক্ট ষ্টাৰ্ট কৰিছে তাৰ কাৰণে তেলেংগানাই কৈছে যে তেলেংগানাত পানীৰ শ্বেয়াৰটো কমিছে অ'কে আমাৰ লাষ্ট টপিক আজি যদি আমি চাব যাওঁ জেণ্ডাৰ ইকুইটি ইন বিউৰ'ক্ৰেচি তো বিউৰ'ক্ৰেচিত যদি আমি চাব যাওঁ যে জেণ্ডাৰ ইকুইটি কেনেকৈ কি কাম কৰে বিউৰ'ক্ৰেচি মানে আমাৰ টপ মোষ্ট যিবোৰ ডিচিশ্যন মেকিং পাৱাৰ আছে আমাৰ ইণ্ডিয়াত ঠিক আছে কনষ্টিটিউচনেল পোষ্ট আণ্ডাৰ যদি আমি অসম কওঁ APSC আৰু যদি চেণ্ট্ৰেল কওঁ UPSC তো আমাৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় ঠিক আছে তো জেণ্ডাৰ ইকুইটিৰ কোনবিলাক তোমাৰ আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ কোনবোৰ আৰ্টিকেলে প্ৰেজেণ্ট কৰিব জেণ্ডাৰ ইকুইটিক যদি আমি কনষ্টিটিউশ্যনেল প্ৰভিজন চাওঁ আৰ্টিকেল 14 ইকুৱালিটি বিফৰ ল আৰ্টিকেল 15(3) ডিছক্ৰিমিনেশ্যনৰ কথা কৈছে প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন ঠিক আছে দেন আৰ্টিকেল 16 ইকুৱালিটি অফ অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট হয়নে মেল ফিমেল বোথ পাব্লিক এমপ্লয়মেণ্ট পাব পাৰে স্কিমছ যদি আমি চাব যাওঁ জেণ্ডাৰ ইকুইটিৰ কাৰণে মেল ফিমেলৰ কাৰণে যদি আমি স্কিম চাব যাওঁ জেণ্ডাৰ ইকুইটি বুলি ক'লে আমাৰ ইণ্ডিয়াত যিহেতু হিষ্টৰিকেলি ঠিক আছে উইমেনবিলাক এক্সপ্লইটেশ্যন হৈ আছে তো আমি জেণ্ডাৰ ইকুইটি বুলি ক'লে আমি সদায় ফিমেল আমি চাম কম্পেয়াৰ টু মেল আমি চাম যে ফিমেলে কিমানখিনি সুবিধা পাইছে ফিমেলে কিমানখিনি ইকুৱালিটি পাইছে ইন কম্পেৰিজন উইথ মেল ঠিক আছে তো যদি স্কিম যদি আমি চাব যাওঁ ফিমেলক এনকাৰেজ কৰিবৰ কাৰণে বেটি বাচাও বেটি পঢ়াও স্কিম আছে মহিলা শক্তি কেন্দ্ৰ
স্কিম আছে, জেণ্ডাৰ বাজেটিং গাইডলাইনছ, এইবোৰ আমি মেইনছত ধুনীয়াকৈ মেনশ্যন কৰিব পাৰিম, ঠিক আছে। তো প্ৰেজেণ্ট নিউজটো তুমি চাব যাওঁ, তো ইয়াত ৰিপৰ্ট দিছে অনলি 20% অফ IAS অফিচাৰ আৰু উমেন। ভাবাচোন, আউট অফ 100 অনলি 21% IAS অফিচাৰ কি হয়, উমেন হয়। ইন IPS দ্য নাম্বাৰ ইজ ইভেন লোৱাৰ, আণ্ডাৰ 12%। তো IPS কিমান হয়, অনলি 12%, ঠিক আছে। ডেছপাইট এইবোৰ, এই টপিকটো তোমালোকে মেইনছত যিকোনো এনচাৰ ৰাইটিঙত ইউজ কৰিব পাৰা, উমেন এম্পাৱাৰমেণ্টত ইউজ কৰিব পাৰা, এছেট ইউজ কৰিব পাৰা। ডেছপাইট ইনক্ৰিজিং উমেন ক্ৰেকিং UPSC, জেণ্ডাৰ পেৰিটি টু টপ বিউৰ'ক্ৰেচি ৰিমেন ফাৰ অফ। তো এতিয়া ন' ডাউট ফিমেলে UPSC ক্লিয়াৰ কৰি আছে, তথাপিও কিন্তু যিমান বিউৰ'ক্ৰেচিত কিন্তু আমি কি দেখি নাপাওঁ, আৰু চিফ ছেক্ৰেটেৰীৰ পৰা আদি কৰি যিমানবিলাক টপ মষ্ট ইম্পৰ্টেণ্ট পজিশ্যন আছে, ঠিক আছে, তো সেইবিলাক পজিশ্যনত আমি ইণ্ডিয়াৰ যিবোৰ টপ মষ্ট পজিশ্যন আছে তাত আমি ফিমেল আমি দেখি নাপাওঁ। তো কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় জেণ্ডাৰ ইকুইটি? বেলেঞ্চ বিউৰ'ক্ৰেচি প্ৰমোট ইনক্লুচিভ গভৰ্নেন্স। তো গভৰ্নেন্সখন যে ইনক্লুচিভ হয়, যে অল ছেকশ্যনকে এড কৰিছে, অল ছেকশ্যনকে ইকুৱেল ইম্পৰ্টেঞ্চ দিছে সেইখন গভৰ্ণমেণ্টে, তো আমি ক'ত গম পাম, যেতিয়া আমাৰ জেণ্ডাৰ ইকুইটি হ'ব, য'ত মেল ফিমেল ইকুৱেল হ'ব। উমেন অফিচাৰ আৰ মোৰ এটিউনড টু ইছ্যুজ লাইক হেল্থ, এডুকেশ্যন, চেনিটেশ্যন এণ্ড ছেফটি। তো এইবিলাক ইছ্যুত ফিমেলে ভালকৈ মাত দিব পাৰে ন, হেল্থ হওক, এডুকেশ্যন হওক, চেনিটাইজেশ্যন হওক, ছেফটি হওক, ছেফটি কনচাৰ্ণ মেলতকৈ ফিমেলে বেছি ভালকৈ বুজি পাব, হয়নে? তো সেইকাৰণে ইম্পৰ্টেণ্ট হয়। এনচিঅ'ৰ ৰিপ্ৰেজেণ্টেশ্যন ইন পলিচি মেকিং, নট জাষ্ট ইমপ্লিমেণ্টেশ্যন। তো পলিচি মেকিঙতো ইম্পৰ্টেণ্ট হৈ যায়, ফিমেল বেছিকৈ থাকিলে ফিমেল হৈ মাত দিব পাৰিব। ইনক্ৰিজ ট্ৰাষ্ট ইন ইনষ্টিটিউশ্যন এমং মাৰ্জিনালাইজ এণ্ড ফিমেল চিটিজেন, বুষ্ট ডাইভাৰ্চিটি ইন ডিচিশ্যন মেকিং এণ্ড লিডাৰশ্বিপ। তো যে এনেকুৱা হ'ব নালাগে যে আমাৰ মেলেহে তোমাৰ গোটেইখিনি ডিচিশ্যন ল'ব, ঠিক আছে, তো বায়েছড হৈ যাব পাৰে, তেতিয়া তো মেল চেণ্ট্ৰিক হৈ যাব পাৰে। তো সেইকাৰণে জেণ্ডাৰ ইকুইটি বিউৰ'ক্ৰেচিত ইম্পৰ্টেণ্ট ৰোল প্লে' কৰে, বিকজ বিউৰ'ক্ৰেচি এনেকুৱা এটা হয় ইণ্ডিয়াত যিয়ে টপ মষ্ট ডিচিশ্যনবিলাক লয়, আৰু সেই ডিচিশ্যন মেকিঙত যদি ফিমেল নাথাকে, তো ফিমেলৰ ছাপৰ্টত ডিচিশ্যনবিলাক নহ'বও পাৰে। মই কোৱা নাই যে ফিমেলৰ এগেইনষ্টত ডিচিশ্যনবিলাক যায়, তো নহ'বও পাৰে। তো সেইকাৰণে জেণ্ডাৰ ইকুইটিটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। তো প্ৰব্লেম ক'ত আছে ইয়াত? কি বেৰিয়াৰ্ছ টু জেণ্ডাৰ ইকুইটি? পেট্ৰিয়াৰ্কেল মাইণ্ডছেট ইন পষ্টিং এণ্ড প্ৰমোশ্যন। পষ্টিং এণ্ড প্ৰমোশ্যন আমাৰ এটা পেট্ৰিয়াৰ্কেল মাইণ্ডছেট আছে, যে আমি যিকোনো জেগাত আমি ফিমেলক আমি কি কৰিব নোৱাৰোঁ, পষ্টিং দিব নোৱাৰোঁ, প্ৰমোশ্যন দিব নোৱাৰোঁ। বেছি চেঞ্চিটিভ জেগাতবিলাক আমি কেনেকৈ কি কৰিম, পষ্টিং কেনেকৈ দিম আমি, বা টপ মষ্ট পজিশ্যন আমি কেনেকৈ দিম ফিমেলক, য'ত ফিমেলে ভালকৈ ডিচিশ্যন ল'ব নোৱাৰিবও পাৰে। এনেকুৱা ধৰণৰ কিছুমান কি আছে, পেট্ৰিয়াৰ্কেল মাইণ্ডছেট আছে বুলি আমি ক'ব পাৰোঁ। ফৰ এক্সাম্পল, উমেন অফেন এক্সক্লুডেড ফ্ৰম ক্ৰিটিকেল ফিল্ড পষ্টিং। ফৰ এক্সাম্পল DM, DC হওক, DM হওক, এনেকুৱা পষ্টত দিব নিবিচাৰে, কাৰণ ষ্ট্ৰেছ হেণ্ডেল কৰিব পাৰিব নোৱাৰে। SP ইন ইনচাৰ্জেঞ্চি এফেক্টেড জোন, বা চুপিৰিয়ৰ অফ পুলিচ নিদিয়ে। IPS হোৱাৰ লগে লগে ডাইৰেক্টলি SP নাপায়তো, SP তোমাৰ 6 মাহ 10 মাহ যাব লাগিব, তাৰপিছতে SP হ'ব। তো SP হ'বৰ কাৰণে বা SSP হ'বৰ কাৰণে যিবোৰ ইনচাৰ্জেঞ্চি এফেক্টেড জোন আছে সেইবিলাকত ফিমেলে নিদিয়ে। তো নিজৰ ক্ৰেডিবিলিটি কেনেকৈ তোমাৰ প্ৰেজেণ্ট কৰিব যদি সেইবিলাক জোনত যদি পষ্টিং নিদিয়ে ফিমেলক। ক্লাছ চিলিং টু টপ ৰেংক, ফিউ ফিমেল ছেক্ৰেটেৰিয়েট এণ্ড DGP। তো ফিমেল ছেক্ৰেটেৰিয়েট যদি আমি চাব যাওঁ, তাত দেখোন নাথাকেই ফিমেল, ঠিক আছে। ৱৰ্ক লাইফ বেলেঞ্চ এণ্ড লেক অফ চাইল্ড কেয়াৰ ছাপৰ্ট। তো ৱৰ্ক লাইফ বেলেঞ্চ এটা আহি পৰে, যে কেনেকৈ গোটেই কাণ্ট্ৰিখনো চাব, লগতে তোমাৰ কামখিনি কৰিব, ঘৰৰ কামখিনি কৰিব, গোটেইখিনি কৰিব। তো সেইটো এটা কথা আহি পৰে। জেণ্ডাৰ বাইজ ইন লেটাৰেল এণ্ট্ৰি এণ্ড কেডাৰ এলোকেশ্যন। তো কেডাৰ এলোকেশ্যনতো কি কৰে, ইয়াত কিছুমান প্ৰব্লেম আহি পোৱা যায়, অ'কে। তো GS পেপাৰটো চেম্পল কুৱেশ্যন যদি আমি চাব যাওঁ, মেনশ্যন ডিছকাছ দ্য ছিগনিফিকেঞ্চ অফ জেণ্ডাৰ ইকুইটি ইন ইণ্ডিয়ান বিউৰ'ক্ৰেচি। হোৱাট চেলেঞ্জেছ ডু উইমেন অফিচাৰ ফেচ এণ্ড হাউ কেন দিছ বি এড্ৰেছ, ঠিক আছে। তো শৰ্মা ৰূপম 542, ঠিক আছে। আৰু এটা মেইল আছে শৰ্মা ৰূপম 532, ঠিক আছে। শৰ্মা ৰূপম 532, এই মেইলটোত তোমালোকে মেইল কৰি মোক জনাব পাৰা, মই এনচাৰ চেক কৰি দিব পাৰিম তোমালোকে যদি ইণ্টাৰেষ্টেড হয়। শৰ্মা ৰূপম 532, ঠিক আছে। ডিছকাছ দ্য ছিগনিফিকেঞ্চ অফ জেণ্ডাৰ ইকুইটি ইন ইণ্ডিয়ান বিউৰ'ক্ৰেচি। হোৱাট চেলেঞ্জেছ ডু উইমেন অফিচাৰ ফেচ এণ্ড হাউ কেন দিছ বি এড্ৰেছ, ঠিক আছে। এইটো ইম্পৰ্টেণ্ট হয়, তো মনত ৰাখিবা, ঠিক আছে। তো মেইনছৰ কাৰণে এইটো এটা তোমালোকে এনচাৰ কৰি মোক দেখাব পাৰা। তো কনক্লুজন চাব গ'লে, জেণ্ডাৰ ইকুইটি ইন বিউৰ'ক্ৰেচি ইজ নট জাষ্ট এবাউট, মেইনছৰ কাৰণে এইটো দিব পাৰা, এইখিনি টপিক এড কৰি দিব পাৰা, ঠিক আছে। মই নিজৰ এনচাৰটোতো কনক্লুজনটো এড কৰি দিব পাৰা, ঠিক আছে। যেনেকৈ এনশ্বৰিং লিডাৰশ্বিপ ৰোলছ ফৰ উমেন,
উমেনবিলাকে নিজকে ইনস্পিৰেশ্যন কেনেকৈ পাব যেতিয়া লিডাৰ এটা দেখিব ন তো লিডাৰশ্বিপ পজিশ্যনত যদি ফিমেল নাথাকে তেতিয়াহ'লে কেনেকৈ ইনস্পিৰেশ্যন পাব ৰিফৰ্মিং দ্য কেডাৰ পলিচিছ তো কেডাৰ পলিচিছবিলাক ৰিফৰ্ম কৰিব লাগে ঠিক আছে প্ৰমোশ্যন ফিল্ড পষ্টিং ফৰ উমেন অফিচাৰ তো ফিল্ড পষ্টিং দিব লাগে ইনচাৰ্জেঞ্চি এৰিয়াত ফিমেলক লাহেকৈ এনকাৰেজ কৰিব লাগে প্ৰভাইডিং ইনষ্টিটিউচনেল ছাপৰ্ট লাইক মেটাৰনিটি লিভ এইবিলাকো আমি দিয়াৰ প্ৰভিজন ৰাখিব লাগিব তেতিয়াহে ফিমেলে কাম কৰিবৰ কাৰণে এনকাৰেজ হ'ব নহ'লে ভাবিব যে মেটাৰনিটি লিভ নাপায় তো মই এইটো ফিল্ডত গৈ কেনেকৈ কাম কৰিব পাৰিম লিভ হওক ক্ৰেছ ফেচিলিটিজ হওক বা ৰিট্ৰেছ ছিষ্টেম হওক ঠিক আছে তো ডেটছ অল ফৰ টুডে থেংক ইউ ছ' মাছ